সকলোকে পুনৰ স্বাগতম জনাই আজি ভিডিওটো স্টাৰ্ট কৰিবলৈ লৈছো। আজি আমি শিকিম যে সেন্টেন্স এটাত কেনেকৈ আমি ইউজ কৰিব লাগে this, that, those. That means এইটো দিছ কেতিয়া আমি সেন্টেন্স এটাত ইউজ কৰিম, আকৌ THE, SE এই দিছটো কেতিয়া ইউজ কৰিম, আকৌ thatটো কেতিয়া ইউজ কৰিম, আকৌ THOSE এই দোজটো কেতিয়া ইউজ কৰিম। তো নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হৈ যাব। এতিয়া আমি ভিডিওটোলৈ আগবাঢ়িছোঁ। ইয়াতে লক্ষ্য কৰা THIS this এই দিছটো আমি কেতিয়া ইউজ কৰোঁ যেতিয়া এইটো that means ওচৰতে তোমাৰ সন্মুখত কোনো এটা বস্তু আছে, কিবা এটা বস্তু আছে, তেতিয়া আমি এই দিছটো ইউজ কৰিব লাগিব। সিঙ্গুলাৰ নাম্বাৰৰ ক্ষেত্ৰত that means এটা বুজালে সিঙ্গুলাৰ এটা বুজাব লাগিব যে ওচৰতে বা সন্মুখত কিবা এটা বস্তু আছে, তেতিয়া আমি এই দিছটো ইউজ কৰিম। আকৌ এই দিছটো কেতিয়া ইউজ কৰিম যে এই দিছৰ প্লুৰেল হৈছে এইটো, দিছ মানে এইটো, আকৌ এই দিছ মানে এইবোৰ that means সন্মুখত এটাতকৈ অধিক যেতিয়া বস্তু থকা বুজায় তেতিয়া আমি এইটো দিছ ইউজ কৰিম। that means প্লুৰেল নাম্বাৰৰ ক্ষেত্ৰত আমি ইউজ কৰিম যে সন্মুখত কিবা এটা বস্তু আছে। আকৌ এই দ্যাটটো কেতিয়া ইউজ কৰিম, এই দ্যাট মানে সৌটো মানে দূৰত কিবা যদি বস্তু এটা বুজায় যে দূৰত থকা বুজালে that means দূৰত আছে, তেতিয়া আমি দ্যাট ইউজ কৰিম আকৌ সিঙ্গুলাৰ নাম্বাৰৰ ক্ষেত্ৰত। আকৌ দোজটো কেতিয়া ইউজ কৰিম যে সৌবোৰ যে দূৰত বুজাইছে, যে ওচৰত নহয় সন্মুখত নহয় দূৰত বুজাইছে, তেতিয়া আমি দোজ ইউজ কৰিম। that means প্লুৰেল নাম্বাৰৰ ক্ষেত্ৰত আমি এই দোজটো ইউজ কৰিম। এতিয়া আমি কেইটামান এক্সাম্পল ল'লে নিশ্চয় তোমালোকৰ ডাউট ক্লিয়াৰ হৈ যাব। যদি ভিডিওটো ভাল লাগে লাইক এটা কৰি দিবা, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'বা। তো ইয়াতে লক্ষ্য কৰা দিছ বুক হয়তো তোমাৰ ওচৰত এখন কিতাপ আছে আৰু তোমাক সেই কিতাপখন লাগে, তেতিয়া কি ক'ব লাগিব যে আই ৱান্ট দিছ বুক, যে আই ৱান্ট দিছ পেন মানে মোক এই কলমটো লাগে, মোক এই কিতাপখন লাগে, মোক এই মোবাইলটো লাগে, আই ৱান্ট দিছ মোবাইল, আই নিড দিছ বুক, মোক এই কিতাপটোৰ প্ৰয়োজন। এনেকুৱা অৰ্থত আমি এই দিছটো ইউজ কৰিম। মানে ওচৰত বুজাইছে আকৌ সিঙ্গুলাৰ বুজাইছে, তেতিয়া আমি দিছ ইউজ কৰিম। আকৌ এই দিছটো কেতিয়া ইউজ কৰিম, এই দিছটো আমি ইউজ কৰিম যে ওচৰতে এটাতকৈ অধিক বস্তু আছে, ধৰা এইবোৰ কিতাপ মোক লাগে, এই কিতাপবিলাক মোক লাগে, আই ৱান্ট দিছ বুকছ, এই কলমবোৰ মোক লাগে যে আই ৱান্ট দিছ পেনছ, মোক এই বেগবোৰ লাগে, আই ৱান্ট দিছ বেগছ। এনেকুৱা অৰ্থত আমি এইটো দিছ ইউজ কৰিম। ছাপ'জ হি ৱান্টছ দিছ বুকছ, তেওঁক এই কিতাপবোৰ লাগে, হি ৱান্টছ দিছ পেনছ, তেওঁক এই কলমবোৰ লাগে। এনেকুৱা অৰ্থত আমি এইটো দিছ ইউজ কৰিম। যেতিয়া প্লুৰেল নাম্বাৰ পাম ওচৰত সন্মুখত থকা বুজায়, তেতিয়া আমি দিছটো ইউজ কৰিম। আকৌ আমি এই দিছটো কেতিয়া ইউজ কৰিব পাৰোঁ যে যেতিয়া ধৰা দিছ ইজ মাই স্কুল, যে ওচৰত মানে সন্মুখত বুজাইছে এইটো মোৰ স্কুল, দিছ ইজ মাই স্কুল, দিছ ইজ মাই হাউচ। এনেকুৱা অৰ্থতো আমি এইটো দিছ ইউজ কৰিব পাৰোঁ। ধৰা দিছ বুকছ এইবোৰ কিতাপ মোৰ দেউতাকে কিনি দিছিলে, তেতিয়া আমি কি ক'ম যে দিছ বুকছ হেভ বট বাই মাই ফাদাৰ। এনেকুৱা অৰ্থতো আমি এইটো দিছ ইউজ কৰিব পাৰোঁ। যে এই দিছটো আমি কেতিয়া ইউজ কৰিম যে সন্মুখত যে বুজালে সন্মুখত কিবা এটা বস্তু আছে, এই অৰ্থত আমি এইটো দিছ ইউজ কৰিম। মোক এই বাইকটো লাগে, আই ৱান্ট দিছ বাইক, তেওঁক এই বাইকটো লাগে, হি ৱান্টছ দিছ বাইক। আকৌ এই দিছটো যে বহুতৰ ক্ষেত্ৰত আমি এই দিছটো ইউজ কৰিম। নিশ্চয় ডাউট ক্লিয়াৰ হৈছে। এতিয়া আমি আগবাঢ়িছোঁ দ্যাটটো কেনেকৈ ইউজ কৰিম, আকৌ দোজটো কেনেকৈ ইউজ কৰিম। তো আমি কেইটামান এক্সাম্পল ল'ম, তো নিশ্চয় বুজিব পাৰিম যে কেতিয়া কেনেকৈ ইউজ কৰিব লাগে। আৰু কৈ দিছোঁ এইবিলাক আমি সদায় প্ৰায় স্পকেন ইংলিছত ইউজ কৰিব লাগে, যে প্ৰায় আমি দৈনন্দিন জীৱনত এইবিলাক ইউজ কৰিয়ে থাকোঁ, যে এইটো দিয়া সেইটো দিয়া, এইখন মোৰ সেইখন মোৰ। ছাপ'জ এইখন মোৰ কিতাপ, তেতিয়া আমি কি ক'ম যে দিছ ইজ মাই বুক, তাৰমানে ওচৰতে থকা বুজাইছে যে এইখন মোৰ কিতাপ, দিছ ইজ মাই বুক। এইখন মোৰ বাইক, দিছ ইজ মাই বাইক। এতিয়া আমি দ্যাট আৰু দোজলৈ আগবাঢ়িছোঁ। দ্যাট মানে কি আছিলে THAT দ্যাট। দ্যাট মানে মই কৈছিলোঁ যে দূৰত থকা মানে সৌটো দূৰত থকা বুজালে যে আমি দ্যাট ইউজ কৰিম, আকৌ সিঙ্গুলাৰ হ'ব লাগিব। ছাপ'জ দ্যাট বুক, তাৰমানে কি বুজি পালোঁ যে সৌ কিতাপটো মোক লাগে, দ্যাট টেবল, দ্যাট পেন। এনেকুৱা অৰ্থত আমি দ্যাট ইউজ কৰিম। ছাপ'জ আই ৱান্ট দ্যাট বুক, মোক সৌ কিতাপটো লাগে, আই ৱান্ট দ্যাট পেন, মোক সৌ কলমটো লাগে। মানে দূৰত বুজাইছে আৰু সিঙ্গুলাৰ বুজাইছে, তেতিয়া আমি কি ইউজ কৰিব লাগিব দ্যাট ইউজ কৰিব লাগিব। ছাপ'জ মোক সৌ বাইকটো লাগে, আই ৱান্ট দ্যাট বাইক, তেওঁক সৌ বাইকটো লাগে, হি ৱান্টছ দ্যাট বাইক, মোক সৌ মোবাইলটো লাগে। মানে দূৰত বুজাইছে যে আই ৱান্ট দ্যাট মোবাইল, হি ৱান্টছ দ্যাট মোবাইল। এনেকুৱা অৰ্থত আমি দ্যাট ইউজ কৰিম। আকৌ দোজটো কেতিয়া ইউজ কৰিম
THOSE those মানে মই কি কৈছিলো যে those টো হৈছে প্লুৰেল বহুবচনত ইউজ কৰিব লাগিব আকৌ দূৰত বুজাব লাগিব hover that means hover I want those mangoes I want those books মোক হৌ কিতাপবোৰ লাগে I want those pens he wants those books he wants those pens এনেকুৱা অৰ্থত আমি those টো ইউজ কৰোঁ আকৌ মই কৈ দিছো এই that টো আমি এনেকুৱা অৰ্থত ইউজ কৰিব পাৰো যে that is my house যে দূৰৰ পৰা মই দেখাই দি আছো how to মোৰ ঘৰ that is my house that is a library দূৰৰ পৰা দেখাই দি আছো how to এটা library that is a library দূৰৰ পৰা মই দেখাই দি আছো how to এটা bike that is a bike that is my room এনেকুৱা অৰ্থত আমি that ইউজ কৰিম যে দূৰত থকা বুজাব লাগিব আকৌ সিঙ্গুলাৰ বুজাব লাগিব তেতিয়া আমি that ইউজ কৰিম তো নিশ্চয় বুজিব পাৰিছা যদি ভিডিওটো অলপ হলেও ভাল লাগিছে লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিওটো শেয়াৰ কৰি দিয়া আৰু যিসকলে সাবস্ক্ৰাইব কৰা নাই এতিয়া সাবস্ক্ৰাইবটো কৰি লও আকৌ লগ পাম নেক্সট এটা ভিডিওৰ সৈতে